মই দীক্ষিত শর্মা আৰু এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰটো আমি আপোনালোকক দিব ওলাইছো খবৰটো হৈছে যে এবাৰ প্ৰবীণ ভাই টুগৰিয়াৰ মন্তব্যত এআইডিএফৰ ফালৰ পৰা প্ৰতিক্ৰিয়া ব্যক্ত কৰি কোৱা হৈছে যে আজমলৰ দেৱাল ইমান শক্তিশালী যে হিমন্ত বিশ্ব আৰু বিজেপিৰ বুলডোজাৰে একো কৰিব নোৱাৰে আজমলৰ ঘৰৰ দেৱাল এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ বিগ ব্ৰেকিং নিউজ আমাৰ হাতলৈ আহিছে এই মুহূৰ্তত আজমলৰ শক্তিশালী দেৱাল ভাঙিব নোৱাৰে হিমন্তৰ বুলডোজাৰে এই মুহূৰ্তত এআইডিএফৰ ফালৰ পৰা আহিছে প্ৰতিক্ৰিয়া হিন্দুত্ববাদী নেতা প্ৰবীণ ভাই টুকৰিয়াক উভতি ধৰি মন্তব্য এআইডিএফৰ আজমলক গাঁঠৰ পিঠিত বহাই বাংলাদেশলৈ পঠিয়াই দিয়াৰ মন্তব্য কৰিছিল টুকৰিয়াই টুকৰিয়াক সম্পূৰ্ণৰূপে সমালোচনা এআইডিএফ দলৰ এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বুলডোজাৰে ভাঙিব নোৱাৰে আজমলৰ শক্তিশালী দেৱাল এই মুহূৰ্তৰ বিগ পলিটিকেল ব্ৰেকিং আমি আপোনালোকক দি আছো সকলোতকৈ ডাঙৰ খবৰ ধুবুৰী ৰাইজে আজমলক ঘোঁৰাৰ পিঠিত উঠাই দিল্লীলৈ পঠাব আজমলৰ শক্তিশালী দেৱাল ভাঙিব নোৱাৰে হিমন্ত আৰু বিজেপিৰ বুলডোজাৰে এয়া প্ৰবীণ ভাই টুকৰিয়াৰ মন্তব্যত প্ৰতিক্ৰিয়া আহিছে এআইডিএফৰ ফালৰ পৰা সকলোতকৈ ডাঙৰ খবৰ এই মুহূৰ্তত আমি আপোনালোকক জনাই আছো যে প্ৰবীণ ভাই টুকৰিয়াৰ মন্তব্যত উভতি ধৰি এবাৰ এআইডিএফৰ নেতাই মন্তব্য কৰিছে যে শক্তিশালী দেৱাল বদৰুদ্দিন আজমলৰ সেই বদৰুদ্দিন আজমলৰ শক্তিশালী দেৱাল বিজেপি আৰু হিমন্ত বিশ্বৰ বুলডোজাৰে ভাঙিব নোৱাৰে এই মন্তব্য আহিছে কৰিমুদ্দিন বৰভূঞাৰ এআইডিএফৰ ফালৰ পৰা এই প্ৰতিক্ৰিয়া প্ৰবীণ ভাই টুকৰিয়াৰ মন্তব্যৰ সকলোতকৈ ডাঙৰ খবৰ এই মুহূৰ্তত আমি আপোনালোকক জনাই আছো যে আজমলৰ শক্তিশালী দেৱাল ভাঙিব নোৱাৰে হিমন্তৰ বুলডোজাৰে এয়া এআইডিএফৰ প্ৰতিক্ৰিয়া আহিছে কি ক'লে কৰিমুদ্দিন বৰভূঞাই মন্তব্য আগবঢ়াইছে এই মুহূৰ্তত প্ৰবীণ ভাই টুকৰিয়াই আজমল চাহাবৰ ৱেইটটো গম নাপায় তেওঁৰ ৱেইট কিমান সেইটো গম নাপায় সেইকাৰণে তেওঁ কৈছে গাধাৰ পিঠিত বহি তেওঁক বহাই তেওঁক বাংলাদেশক খেদিব লাগে মই কৈ আছোঁ প্ৰবীণ টুকৰিয়া আজি অসমৰ ৰাইজে ধুবুৰীৰ ৰাইজে তেওঁক গোড়াত বহাই দিল্লীহে পঠাব চিন্তা কৰিব নালাগে আপুনি ক'ত যাব আপুনি যাওক তাতে ইয়াত এই সাম্প্ৰদায়িক মন্তব্য দি লাভ নহ'ব অসমত থেংক ইউ এইটো উত্তৰ প্ৰদেশ নেকি এইটো ইউপি নেকি য'তে ত'তে বুলডোজাৰ চলাব আজমলৰ ঘৰৰ দেৱালখন ইমানেই ডাঙৰ অসমত এনেকুৱা বুলডোজাৰ নাই তেওঁৰ ঘৰৰ ৱালত লগাবলৈ এনেকৈ বুলডোজাৰ আজিলৈকে কত নাই বুজিছে না নাই আজমল যেনেকৈ ৱেইট থকা মানুহ তেওঁৰ ঘৰৰ ৱালো ইমানেই ডাঙৰ ইয়াত বিজেপিৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্বৰ কোনো বুলডোজাৰেই কাম নাহিব প্ৰবীণ ভাই টুকৰিয়াই আজমল চাহাবৰ ৱেইটটো গম নাপায় তেওঁৰ ৱেইট কিমান সেইটো গম নাপায় সেইকাৰণে তেওঁ কৈছে গাধাৰ পিঠিত বহি তেওঁক বহাই তেওঁক বাংলাদেশক খেদিব লাগে মই কৈ আছোঁ প্ৰবীণ টুকৰিয়া আজি অসমৰ ৰাইজে ধুবুৰীৰ ৰাইজে তেওঁক গোড়াত বহাই দিল্লীহে পঠাব চিন্তা কৰিব নালাগে আপুনি ক'ত যাব আপুনি যাওক তাতে ইয়াত এই সাম্প্ৰদায়িক মন্তব্য দি লাভ নহ'ব অসমত থেংক ইউ এইটো উত্তৰ প্ৰদেশ নেকি এইটো ইউপি নেকি য'তে ত'তে বুলডোজাৰ চলাব আজমলৰ ঘৰৰ দেৱালখন ইমানেই ডাঙৰ অসমত এনেকুৱা বুলডোজাৰ নাই তেওঁৰ ঘৰৰ ৱালত লগাবলৈ এনেকৈ বুলডোজাৰ আজিলৈকে কত নাই বুজিছে না নাই আজমল যেনেকৈ ৱেইট থকা মানুহ তেওঁৰ ঘৰৰ ৱালো ইমানেই ডাঙৰ ইয়াত বিজেপিৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্বৰ কোনো বুলডোজাৰেই কাম নাহিব কোনো জে চি বি বুলডোজাৰ